নমস্কাৰ বন্ধুসকল, আজি আপোনালোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ ভাস্কৰ দাৰ সৈতে। আজি বেলেগ ধৰণৰ, অলপ বেলেগ ধৰণৰ কথা পাতিম ভাস্কৰ দাৰ সৈতে। আপোনাৰ জীৱনৰ লভ কেতিয়া আৰম্ভ হৈছিল? কিছুমানৰ স্কুলৰ লেভেলত হয়, কিছুমানৰ কলেজত হয়, আপোনাৰ কেতিয়া আৰম্ভ হৈছিল লাভ? লাভ বুলি ক'লে মই যদি মিছা নকওঁ, আমাৰ মা দেউতা প্ৰথম লাভ, মা দেউতা, হা, বিশেষকৈ মা বুলি ক'বলৈ পৰা যায়, আমাৰ মা মা দেউতা প্ৰথম লাভ। আৰু ইভাগে ইটো লাভৰ কথা যদি সোধা যায়, তেতিয়াহ'লে থাকে, ক্ৰাছো থাকে, লাভো থাকে। ক্ৰাছ স্কুলত আছিল, নামটো নকওঁ, মানে কি দেখি ভাল লাগে ইমানতে। আৰু আগতে এনেকুৱা আছিলে, মই ক্লাছ এইটলৈকে লগৰ ছোৱালীবিলাকক নেমাতিছিলোঁ। ক্লাছ এইটৰ বছৰীয়া পৰীক্ষা পিছ ওচৰা চুৰিতে মই মাতিছোঁ, মানে এইটো অলপ মানে এভইডে কৰিছিলোঁ। তেখেতে ক'লে নে আপুনি যে ভাল পাওঁ বুলি? সেইটো আগতে তেনেকুৱা নাছিল। আৰু তেতিয়া লাভ বুলি ক'লেও হয়তো বহুতে প্ৰপ'জ দিবলৈকে থাকি যায় বা তেনেকুৱা, সেইবোৰ একো নাই, অকল জাষ্ট ক্ৰাছ আছিল। পিছত লাভ ৰিলেশ্যনশ্বিপত আহিছোঁ এবাৰমান, তাৰপিছত সেয়া ফুলফিল নহ'ল, নহ'ল কিছুমান কাৰণবশত, সেইটো অলপ মিছআণ্ডাৰষ্টেণ্ডিং। বাকী এতিয়া পিছত আকৌ ভাল পালোঁ, লাভ ৰিলেশ্যনশ্বিপেই হ'ল, তাৰপিছত বিয়া এতিয়া পৰিবাৰ। ভাস্কৰে আগতে কাৰোবাক চিঠি দি পাইছেনে? অ' মাই গড, ডাঙৰ কুৱেশ্যন। চিঠি দিছোঁ, ফেচবুকতে দিছোঁ, আৰু সেইফালে মেছেজ, মানে মেছেজতে দিছোঁ, দীঘল এই ইটো যিটো পোষ্টেল চিঠি সেইটো দি পোৱা নাই কিন্তু দেই। বৰ্তমান আপোনাৰ নবৌক আপুনি কেনেকৈ পাইছিলে, ক'ত পাইছিলে? বাপৰে, মই কেনেকৈ পাইছিলোঁ, ক'ত পাইছিলোঁ ক'লে, নবৌৰ ঘৰ, মানে মোৰ পৰিবাৰৰ ঘৰ ডিগবৈত, আৰু মাৰ্ঘেৰিটা ক'ল ইণ্ডিয়াত মোক খুৰাই চাকৰি কৰে, আৰু তেখেত সত্ৰীয়া, মোৰ ৱাইফ সত্ৰীয়াৰ লগত জড়িত, তেখেত আৰ্টিষ্ট হয়, ত' তেনেকৈ সংক্ৰান্তত মোৰ খুৰাহঁতৰ লগত চিনাকি। তাৰপিছত তেনেকৈ দেখুৱালে, আৰু তাৰপিছত প্ৰথমতে মই গ'লোঁ, চিনাকি হ'লোঁ, তাৰপিছত এবছৰমান লাভ ৰিলেশ্যনশ্বিপতে থকা বুলি ক'ব পৰা যায়, তাৰপিছত বিয়া। এতিয়া আপোনাৰ কিছুমান আছে যে আপোনাৰ এতিয়া ইউটিউবৰ ভিডিঅ' বহুতে চায়, ছোৱালীও চায়, লাইকটো কৰে, কোনোবাই তেনেকুৱা প্ৰস্তাৱ দিছেনে বিয়াৰ পিছত? বাপৰে, নাই, বহুতে গমেই নাপাইছিল যে মই বিয়া পতা বুলি, আৰু চেহেৰাটোতো নকয় সৰু লাগে। আৰু সেইটো কাৰণে কমেণ্টবোৰ আহিছিল, আৰু যেতিয়া বিয়া পতা বুলি গম পালে ৱাইফক মই দেখুৱালোঁ ভিডিঅ', তেতিয়া কমেণ্টবোৰ নহা হৈ থাকিলে, বহুত কমেণ্ট তেনেকুৱা নহা হৈ থাকিলে। আৰু তেনেকৈ ভাল লাগে, লাইক কৰোঁ বুলি কয়, ভাল পাওঁ বুলি মই মন কৰা নাই দেই। আপোনাৰ ৱাইফক আপোনাৰ ভিডিঅ'ত অনাবা, আপোনাৰ ছোৱালীৰ লাইকটো কমিল নে বাঢ়িলে, মানে ভিডিঅ' লাইকটো কমিল নে বাঢ়িলে? ভিডিঅ' লাইকটো বাৰু একেই থাকে, কিন্তু মানে এই যিবিলাক কমেণ্ট, ছোৱালীৰ কমেণ্ট সেইটো অলপ কমিছে। কেতিয়াবা আপোনাৰ মনত অকণো দুখ নালাগেনে, আগতে ইমান ভাল পাইছিলে, ভিডিঅ'ত ওলোৱাৰ পিছত মোৰ মানে এতিয়া? নাই নাই, সেইটোত মোৰ একো নাই, সেইটোত একো নাই, ঠিক একো দুখ নালাগে। ইয়াৰ পিছৰ পৰিকল্পনা, মানে আপুনি ইউটিউব জগতে পৰিকল্পনা হওক বা ঘৰুৱা পৰিকল্পনা হওক, কি কৰিব? সদায় আপুনি ইউটিউব কৰি থাকিবনে, তাৰ বাহিৰে আপুনি বেলেগ কিবা কৰিব? বেলেগ কিবা মানে এতিয়াতো মোৰ একচুৱেলি ব্যৱসায় মন, চাকৰিটো পালোঁ ভগৱানৰ কৃপাত, কৰি আছোঁ, কিন্তু মনটো ব্যৱসায়তে আছিল, ব্যৱসায়তে। আৰু সেইটো কাৰণে ব্যৱসায়টো যদি কিবা ভাল কিবা অপৰচুনিটি পাওঁ, তেতিয়া কৰি যাম। ইভাগে মোৰ সৰুকৈ স্কুল এখনো আছে, ত' সেইটোও চলাই থাকোঁ তেনেকৈ কামৰ মাজতে। কিন্তু ইউটিউবৰ লগত যদি মই ক'বলৈ যাওঁ, ক'বলৈ এতিয়া মই ভিডিঅ' কিছুমান আনিবলৈ বিচাৰিছোঁ, শ্বৰ্ট ভিডিঅ', যাতে টিকটকৰ নিচিনাকৈ কম সময়ত চাই মানে উপভোগ কৰিব। আৰু এটা বহুত বিতৰ্ক আছে যে টিকটক কৰাবোৰ বহুত মানে ৰোষ্টৰ সন্মুখীন হয়, ট্ৰল দিয়ে, ৰোষ্ট কৰে কিছুমানক। আচলতে চাব দেই, কিছুমানে টিকটকত মাইকী মানুহৰ কাপোৰ পিন্ধি কিছুমানে এক্টিং কৰে, সেইবোৰ আচলতে ভাল নে বেয়া নে কি ক'ব বিচাৰিব? চবৰে মনৰ কথা। এতিয়া কথাটো এনেকুৱা ধৰণৰ যে চব বস্তু নিজৰ, আমাৰ নিজৰ এটা আমাৰ আৰ্টিকল মতে যে আমি যেনেকৈ মন যায় থাকিব পাৰোঁ, যেনেকৈ মন যায় কৰিব পাৰোঁ, কিন্তু বস্তুটো কি হয়, সেইটো বস্তু যদি মিডিয়াৰ ক্ষেত্ৰত আহি যায়, ভিডিঅ'ত যদি আহি যায়, তেতিয়া 10 জনে চাই আৰু 10 জনে তাৰ পৰা ইনস্পায়াৰ হয়, আৰু কিছুমানে বহুত মানে কিবা সৰু ল'ৰাও চায়, সিয়ে ভাবিব, অলপ বেলেগ কিছুমান এটা জ্ঞান পাব। তো এই বস্তুবোৰ বিৰত কৰি ৰাখিব লাগে, আচলতে সেইবোৰ কৰিব নালাগে। আৰু টিকটক কৰাটো বেয়া বুলি নকওঁ, কিন্তু সেই টিকটকত যে কিছুমান কামবোৰ কৰি থাকে, সেই লেডিজ টাইপৰ মই দেখিছোঁ, কোনোবা ল'ৰা এজন কাণফুলি পিন্ধি পেলাই ভিডিঅ' বনায়, মূৰত মাছ এটা লগাই পেলাই লগাইছে, সেইবিলাক মানে সঁচাকৈ মই চালেই মানে লাহেকৈ আঁতৰাই দিওঁ মই টিকটকটো। কিন্তু বস্তুটো এণ্টাৰটেইনিং নহ'লে ইনফৰ্মেশ্যন, টিকটকটো বদনাম কৰি দিছে যে টিকটকত এনেকুৱা, আমাৰ বিশেষকৈ অসমত টিকটকত মই সঁচা কথা ক'বলৈ গ'লে মই বহুত মানুহ লগ পাইছোঁ, এই টিকটক কৰে নি, কিন্তু এচামৰ লগ চবৰে ভাল বেয়া এটা থাকেই, বহুতে ভাল পায় আৰু বহুতে বেয়া পায়, এই টিকটক এই আৰু সেই চাম মানুহবিলাকৰ কাৰণে টিকটকটো বেয়া কৰি দিছে। আৰু এটা গুৰুত্বপূৰ্ণ মই আপোনালোকক
কথাবলৈ বিচাৰিছোঁ যে এতিয়া বৰ্তমান সমাজত দেখিছে আজিকালি 5-6 হাজাৰ কাৰণে এটা ল'ৰাই কোম্পানীত চাকৰি কৰে, কিন্তু আমাৰ বাৰী খেতিডৰা বা খেতি থলুৱা কামবোৰ নকৰে। ইয়াৰ ফলত বাহিৰা ব্যৱসায়ে আমাৰ মানে অসমখনক গা কৰি দিছে। তাৰ ওপৰত কি ক'ব, মানে আমাৰ যুৱ প্ৰজন্ম খেতি বাতি অতি ধাউতি হ'ব লাগে নে? এক্সেক্টলি, মই বৰ ধুনীয়া কুৱেশ্যন সুধিছে, তাৰ কাৰণে মই থেংক ইউ বুলি ক'ম। মই ক'বলৈ বিচাৰি আছিলোঁ, ভিডিঅ' বনাম বুলিও ভাবি আছিলোঁ। খেতি আমাৰ অসমীয়া মানুহে বিশেষকৈ শিৱসাগৰ বা আমাৰ আপাৰ আছাম ছাইডে ধান খেতি কৰিলে মাঘ বা মাঘ আঘোণ পুহ মাঘ মহীয়া ধান কাটি আনিলে নটো খালে তাৰপিছত মাটিখিনি পেলাই থৈ দিয়ে। কিন্তু আপুনি একেখিনিয়ে যদি আপুনি সেই অলপ লোৱাৰ আছামৰ পিনে কোকৰাঝাৰ ধুবুৰী বা ৱেষ্ট বেংগলৰ পিনে যাব, সেইখিনি মাটিতে বেলেগ কিবা এটা কাম কৰে। মানে তেনেকুৱা এখিনি মাটি, আমাৰ যিখিনি খেতি মাটি আছে, মানুহে পাবলৈ চিন্তা কৰি থাকে। তেনেকুৱা মাটিখিনি আমাৰ অসমীয়া, সেইটো কাৰণে যে কিছুমানে যে কয় খাৰ খোৱা অসমীয়া, এইটো মই কিন্তু সঁচা কথা ক'ম, খাৰ খোৱা অসমীয়াই। কাৰণ ক'ৰবাত কেৰম বৰ্ড খেলি কিছুমানে কেউ টিভি চাই পেলাই কটাই পেলাই থৈ মানে দিনটো অতাই দিয়ে, খেতিৰ সময়ত আকৌ জাগৃত হয়, খেতিৰ সময়ত পেলাই সেই ধানখিনি খেতি কৰা, তাৰপিছত পেলাই থৈ দিয়ে। সেই মাটিখিনিতে ধুনীয়াকৈ মানে অৰ্গেনিক, কোনো কেমিকেল নিদিয়াকৈ খেতি হেৰি কৰকচোন, অৰ্গেনিক। আজিকালি দামো আছে অৰ্গেনিক, অৰ্গেনিকৰ দাম আছে। আৰে মই খাম, মই যদি পাওঁ মই অৰ্গেনিকটো বিচাৰি আনো, আৰু তেনেকৈ মোৰ ওচৰৰ মানুহেও অৰ্গেনিক বিচাৰে মানে। হা, গতিকে 2 টকামান 10 টকা বেছি দিছে, তো তেনেকুৱা ভাল থাকিব। ইনোভেটিভ আইডিয়া লৈ আনক, খেতি কৰক, খেতিত বেছিকৈ টকা আছে। সঁচা কথা ক'বলৈ গ'লে খেতিত নিজৰ ফ্ৰীডম আছে, তো চাকৰিৰ কাৰণে জৰি যাব দৰকাৰ নাই, খেতি কৰিব লাগে। আৰু এটা গুৰুত্বপূৰ্ণ কথা, অসমৰ ইউটিউব জগতত ৰোষ্টৰ প্ৰয়োজন আছে নে নাই, মানে এটা সুস্থিৰ ৰোষ্ট লাগেনে আৰু জি টি ৰোষ্ট লাগে? একদম খোলাকৈ ক'বলৈ গ'লে মই দি ইণ্ডিয়ান বয় যিটো যিজন ৰোষ্টাৰ আছিল গোলাঘাটৰে হয়, তো দি ইণ্ডিয়ান বয় মোৰ ৰোষ্টিং মই ৰিপিট কৰি কৰি চাওঁ, আৰু মই তেনেকুৱা নিচিনা ৰোষ্টাৰ মই বিচাৰোঁ। আপোনালোকক জনাই থওঁ যে ইণ্ডিয়ান বয়ৰ লগত মই কথা পাতিছিলোঁ, মোৰ কল ৰেকৰ্ডিং আছে, আপোনাক শুনাম। কিন্তু তেখেতে ইউটিউবত নাহোঁ বুলি ক'লে, মই সিদিনা আজি এমাহ হোৱা নাই, তেখেতৰ গোলাঘাটত মই তেখেতক কল কৰিছিলোঁ, তেতিয়া তেখেতে ক'লে মই ইউটিউবত নাহোঁ। আচ্ছা, আৰু কাটি থৈ দিলোঁ। মই কিন্তু ৰিয়েলি ল'ৰাজনক মই বিৰাতে মই ফেন দেই, মই দিলছে কৈছোঁ, কাৰণ মই বহুত আগৰ পৰা ল'ৰাজনে ইউটিউব কৰিছে, মোতকৈও আগৰ পৰা কৰিছে নেকি, আৰু তেতিয়াই যিখিনি কনচেপ্ট, সৰু সৰু ক্লিপ, হা, লোকক মানে মই আমেজ দিবলৈ ইমান মানে ধুনীয়া ধুনীয়া হেৰি আনিছে, কোনো অভদ্ৰামী নকৰিছে। গতিকে যিখিনি তেওঁ ইউটিউবত দি থৈ গ'ল ৰষ্টিং হিচাপে, দিলছে, ধন্যবাদ জ্ঞাপন কৰিছে। ভাল ভাল চব বস্তু, কোৱা ষ্টাইল, তেওঁ হাঁহিটোৱে, হা, মানে থেংক ইউ, ধন্যবাদ জনাইছোঁ। আৰু তেনেকুৱা ধৰণৰ ৰোষ্টিং আমাক লাগে, সেইবোৰ ৰোষ্টিঙে হহুৱাই হহুৱাই, খং নহয়, মানে এনেকুৱা টাইপৰ কৰিব নালাগে যেন কিবা এটা বস্তু বেয়া হ'লে তাক মানে অপোজ কৰিবলৈ ময়ে আছো ৰোষ্টাৰ হিচাপে, সেই বস্তুটো ফিল হ'ব নালাগে। আজিকালি ব্যক্তিগত ক্ষেত্ৰত গুচি যায় বেছি, সেইটোৱে ব্যক্তিগত ক্ষেত্ৰত কৰি যায়, গতিকে মই ৰোষ্টিং তেনেকুৱা বিচাৰোঁ। আৰু আমাৰ নতুনকৈ টেগ এটা আনিছোঁ, জীৱন জিন্দাবাদ। বাপৰে, জীৱন জিন্দাবাদ, জীৱন জিন্দাবাদ, তেতিয়াহ'লে আজিলৈ বাই বাই, বাই বাই, টেক কেয়াৰ, টাটা। অসমবাসীলৈ মই মৰম যাচিলোঁ, অসমৰ এখন তাৰ।